doctor ko idea doctor ko idea bhai dikho ide bhai dikho ma hundu la dikho na kulan galat ni ha galat karne baba ro de ji o aro thode bak hundu hundu ko idea doctor ko bolan doctor ko idea bhai dikho bhai dikho ko idea তুমি কোয়া দোকান বলবা কইয়া আদা কইয়া দাম কইয়া ওটা কইয়া বাবা বাবা মা কইয়া ও খবর দে কইয়া না চা না চা না চা পকা পাপি এর বাপ কই গে কইয়া বান্দ নে কইয়া আলো কইয়া হবো হ্যাঁ স্বাগতম জানাইছো আপনাদের স্বাগতম অন্তক চ্যানেলটোলে আগাদি আমাৰ ভাগিনৰ ভতিজাৰ ছোৱালীৰে ভতিজাৰ হেৰি বাৰ্থডে বাকীখিনি আগৰখিনি হৈ গ'ল মানে আৰু ভতিজাটো হৈছে এইজন আমাৰ হাই কিবা এটা কৈ দিয়া কি ক'ম কিবা এটা কৈ দিয়া কি ক'ম কোৱাটো চাই থাকিবা কেলে সেইদিনাখন যে কৈছিলা যে অঁ লাইক কমেণ্ট আৰু এইফালে ভাগিন বহি আছে কেক কটা হৈ গ'ল আৰু বাকীখিনি ধুনীয়াকৈ চাই থাকিব আৰু ইয়াৰ আচল নাম হ'ল আমি টেক বুলি মাতো মই অভিনৱ প্ৰাপ্ত এতিয়া এই গেম খেলাত ব্যস্ত এয়া এয়া গেম খেলাত ব্যস্ত এয়া চাওঁ দেখুৱাই দিয়া নামটো কি অভিনৱ আকাশ দত্ত এই নহয় গেমটোৰ নামটো কি গেমটোৰ নামটো অভিনৱ আকাশ দত্ত নেকি এই গেমটো নাজানো নহয় নামটো কি নামটো কি এইটো নাজানো নাজানো মেগাজিন কি গেম খেলাত ব্যস্ত আকৌ কি কৈছে আগৰখিনি চাই দিওঁ দেখুৱাই দিম আৰু এইফালে এইফালে ওপৰফালে ফেন ওপৰফালে ফেন তলফালে বেলুন উৰি ফুৰিছে কি কথা কাক দেখাইছা অকণমান দেখাইছে ফুট লৈছে আঙুলিকেইটা আঙুলিকেইটা এইটো কালাৰ তেতিয়া আকৌ এইটো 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 কালাৰ কৰা Thank you.
ভিডিও এটা করেছো দি স্কুল মানে কি হয় ড্রাইভিং স্কুল ড্রাইভিং